নির্বাচন এক্সপ্রেসের হইতে মই পাপড়ি প্রধানমন্ত্রী নরেন্দ্র মোদীর মেগা এক্সক্লুসিভ সাক্ষাৎকার নিউজ এইটিনের গ্রুপ এডিটর ইন চিফ রাহুল যোশীর হইতে সাক্ষাৎকার প্রধানমন্ত্রী নরেন্দ্র মোদীর সাক্ষাৎকারত প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে প্রকাশ করে বহু গুরুত্বপূর্ণ তথ্য বিভিন্ন বিষয়ত মোদীয়ে মুক্তিক ব্যক্ত করে নিজের মত প্রধানমন্ত্রী নরেন্দ্র মোদীর বিশেষ সাক্ষাৎকারত কিয় নাম ললে উত্তর পূবর প্রাক্তন তিনজনক মুখ্যমন্ত্রী অসমৰ প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈৰ লগতে লোকসভাৰ প্ৰাক্তন অধ্যক্ষ পি এ চাংমা নাগালেণ্ডৰ মুখ্যমন্ত্ৰী এছ চি জমিৰৰ নাম ললে প্ৰধানমন্ত্ৰী মোদীয়ে আৰু এক্সক্লুচিভ সাক্ষাৎকাৰত তেওঁ নাম ললে প্ৰাক্তন মুখ্যমন্ত্ৰী এছ চি জমিৰৰ নাম ললে তৰুণ গগৈৰ নাম ললে পি এ চাংমাৰ নাম ললে তেওঁ সোঁৱৰিলে প্ৰধানমন্ত্ৰীগৰাকীক সোঁৱৰিলে আৰু এক্সক্লুচিভ সাক্ষাৎকাৰ আজি নিশা ন বজাত চাবলে পাব আমি পুনৰ এবাৰ এইখিনিতে উল্লেখ কৰিছোঁ যে এই সাক্ষাৎকাৰত বহুকেইটা গুৰুত্বপূৰ্ণ বিষয়বস্তুৰ ওপৰত নিজৰ মত ব্যক্ত কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বিশেষ সাক্ষাৎকাৰত কিয় নাম ললে উত্তৰ পূবৰ প্ৰাক্তন তিনিজনক মুখ্যমন্ত্ৰী অসমৰ প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈৰ লগতে লোকসভাৰ প্ৰাক্তন অধ্যক্ষ পি এ চাংমা নাগালেণ্ডৰ মুখ্যমন্ত্ৰী এছ চি জমিৰৰ নাম ললে প্ৰধানমন্ত্ৰীগৰাকীয়ে অন্য খবৰৰ মাজলৈ আহিছো ধুবুৰী মানকাছৰত নিউজ এইটিন অসম নৰ্থ ইষ্টৰ নিৰ্বাচনী অনুষ্ঠানত ভয়ংকৰ পৰিস্থিতি জ্যেষ্ঠ সহযোগী সম্পাদক পাৰ্থজ্যোতি বৰাই পৰিচালনা কৰা নিৰ্বাচন এক্সপ্ৰেছ শীৰ্ষক অনুষ্ঠানত দুটা দলৰ একাংশ নেতা কৰ্মীৰ অভব্য আচৰণ অনুষ্ঠানত অংশ ল'বলৈ সমবেত হৈছিল কেইবাটাও দলৰ কৰ্মী আৰু সমৰ্থক অনুষ্ঠান আৰম্ভ হোৱাৰ পাছতে চূড়ান্ত ৰূপত প্ৰকট হ'ল দুটা দলৰ নেতা কৰ্মীৰ অসহিষ্ণুতা গণতান্ত্ৰিকভাৱে নিজৰ মতামত প্ৰকাশ কৰাৰ সলনি এটা দলে আক্ৰমণৰ লক্ষ্য কৰি ললে আনটো দলক আনকি বহি থকা চকী দাঙি মাৰপিট কৰিলে দুয়োটা পক্ষই দীৰ্ঘ সময় ধৰি চকীৰে এটা দলে আক্ৰমণ কৰিলে আনটো দলক আক্ৰমণ প্ৰত্যাক্ৰমণত লণ্ডভণ্ড হ'ল অনুষ্ঠানস্থলী কাৰো মাত কোনেও নুশুনা অৱস্থা হ'ল মানকাছৰ অনুষ্ঠানত বহু সময় ধৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হ'ল আমি দেখুৱাইছো কেনেকৈ কেমেৰাৰ সন্মুখতে তেওঁলোকে চকী মেজ দলিয়া দলি কৰিছে এটা অনুষ্ঠান তাত চলি আছিলে আৰু সেই অনুষ্ঠানত তেওঁলোকৰ মাজত এনেধৰণৰ অভব্য আচৰণ ইমান অসহিষ্ণুতা যে ইটো দলে সিটো দলক কথাৰে নহয় তাত থকা চকী মাৰি উত্তৰ দিছে আক্ৰমণ প্ৰত্যাক্ৰমণ চলিছে ইয়াত চলি আছিল নিউজ এইটিনৰ এক বিশেষ অনুষ্ঠান আৰু এই বিশেষ অনুষ্ঠান আছিল পাৰ্থজ্যোতি বৰাৰ আৰু তেওঁৰ এই অনুষ্ঠানৰ মাজতে দুটা পক্ষৰ মাজত এনেধৰণে সংঘাতৰ সৃষ্টি হয় তেওঁলোকৰ মতামতৰ সলনি কৰাৰ সলনি চকী দাঙি উদ্ভণ্ডালিৰ সৃষ্টি কৰা দেখিবলৈ পোৱা গ'ল মানকাছৰত এই ঘটনা সংঘটিত হৈছে অৱশ্যে নিউজ এইটিনৰ সাংবাদিকৰ তৎপৰতাত সমগ্ৰ পৰিস্থিতি নিয়ন্ত্ৰণলৈ আহে একাংশ লোকৰ এই আচৰণ আপুনি চাওক নিৰ্বাচন এক্সপ্ৰেছত অভব্য আচৰণ নিউজ এইটিনৰ আজি সবিশেষ আমি আজি সন্ধিয়া দেখুৱাম এয়া সমগ্ৰ গোটেই যি অনুষ্ঠানটি এই গোটেই অনুষ্ঠানটি আমি আজি নিশা আপোনালোকলৈ আগবঢ়াম এই অনুষ্ঠানটি পৰিচালনাৰ দায়িত্বত আছিল পাৰ্থজ্যোতি বৰা তেওঁৰ এই যিহেতু এই অনুষ্ঠানটোত তেওঁ হোষ্ট কৰিছিল কিন্তু তেওঁ নিজেও তাত এনেধৰণৰ এটা পৰিস্থিতিৰ মাজৰ পৰা তেওঁ ওলাই আহিবলগীয়া হ'ল সেই সময়ছোৱাতে নিউজ এইটিনৰ সাংবাদিকৰ তৎপৰতাত সমগ্ৰ পৰিস্থিতি নিয়ন্ত্ৰণলৈ আহে আৰু তেওঁলোকৰ মাজত এই অসহিষ্ণুতা দেখিবলৈ পোৱা যায় তেওঁলোকে কথা কটাকুটিৰ মাজত প্ৰত্যেকটো অনুষ্ঠানতে সাধাৰণতে দেখিবলৈ পোৱা যায় যে দুটাকৈ ৰাজনৈতিক যি যেতিয়া দল থাকে তাত বা দুটা বা তিনিটা তেওঁলোকৰ মাজত কটাকুটি হ'ব পাৰে বা তেওঁলোকৰ মতৰ অমিল হ'ব পাৰে কিন্তু সেয়া মুখেৰে নহয় তেওঁলোকে চকী দাঙি তাত ইজনে সিজনক আক্ৰমণ কৰিছে এটা দলে আনটো দলক আক্ৰমণ কৰিছে আমি আজি মানকাছৰৰ পৰা সন্ধিয়া 7:50 এই অনুষ্ঠান আগবঢ়াম মানকাছৰৰ পৰা নিৰ্বাচন এক্সপ্ৰেছ আৰু এই নিৰ্বাচন এক্সপ্ৰেছ আমি কৈছোঁৱে যে এই যি অনুষ্ঠানটি পৰিচালনাৰ দায়িত্বত আছিল বা পৰিচালনা কৰিছিল পাৰ্থজ্যোতি বৰাই গতিকে এই অনুষ্ঠান আপোনালোকে চাব 7:50 কিন্তু অনুষ্ঠানত যি মূল কথাখিনি সেই মূল ইছ্যুসমূহৰ পৰা আঁতৰি কেনেধৰণে দুটা পক্ষৰ মাজত সংঘাত হ'ল সেয়া দেখুৱাইছে তাৰ মাজত এয়া পাৰ্থজ্যোতি বৰাক সহায় কৰি তেওঁক আগবঢ়াই অনা হৈছে আৰু তাৰপিছত আমি পৰিস্থিতিৰ কথা কৈছোঁ যে নিয়ন্ত্ৰণলৈ আনিছে সাংবাদিকে
एक एनालिसिस एक न्यूज़पेपर ने की थी कि 25 नेता जब अपोजिशन पार्टी से बीजेपी की तरफ आ गए तो उसमें से 23 लोगों के ऊपर से जो है इस तरह के केसेस को या तो ठंडे बस्ते में डाल दिया गया या ड्रॉप कर दिया गया। इस बारे में पहली बात है, আজি গুৱাহাটীলৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। খন্তেক পিছতে গুৱাহাটীত উপস্থিত হ'ব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী। আজি গুৱাহাটীত কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ আছে মেগা ৰোড শ্ব'। গুৱাহাটী লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে। চাইকেল ফেক্টৰীৰ পৰা লাল গণেশলৈ ৰোড শ্ব'ত অংশগ্ৰহণ কৰি প্ৰচাৰ চলাব অমিত শ্বাহে। নিৰ্বাচনী প্ৰচাৰৰ বাবে আজি কিছু সময় পিছতে গুৱাহাটীত উপস্থিত হ'ব গৃহমন্ত্ৰী অমিত শ্বাহ। বৰঝাৰ বিমানবন্দৰৰ পৰা অমিত শ্বাহ পুনে পুনে যাব আমিনগাঁও গেষ্ট হাউচলৈ। 4:45 গেষ্ট হাউচৰ পৰা তেওঁ চাইকেল ফেক্টৰীলৈ আহিব। সন্ধিয়া 5 চাইকেল ফেক্টৰীৰ পৰা লাল গণেশলৈ 2 জোৰা ৰোড শ্ব'ত তেওঁ অংশগ্ৰহণ কৰিব। ৰোড শ্ব'ৰ মাজতে 10 অস্থায়ী মঞ্চত অসমৰ বিভিন্ন বাৰে ৰহণীয়া নৃত্য গীতেৰে বিভিন্ন শিল্পীৰ দলে আদৰণি জনাব অমিত শ্বাহক। সন্ধিয়া 6 ৰোড শ্ব' সামৰি আজি নিশাটো গুৱাহাটীতে কটাব। ইপিনে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ ৰোড শ্ব'ক লৈ মহানগৰীত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা। মহানগৰীত জাৰি কৰা হৈছে নতুন পথ নিৰ্দেশনা। আজি 17 ৰাষ্ট্ৰীয় ঘাইপথত বন্ধ থাকিব সামগ্ৰী কঢ়িওৱা বাহনৰ চলাচল। DG, MG, RKC ৰোডত বন্ধ থাকিব মালবাহী বাহনৰ চলাচল। সামগ্ৰী কঢ়িওৱা বাহনৰ চলাচল বন্ধ ৰখা হৈছে বিকে কাকতি ৰোডতো। আটাইকেইটা পথত ধীৰ গতিৰে বাহন চলাচলত নিষেধাজ্ঞা। দিনৰ 12 পৰা নিশা 9 এই নিৰ্দেশনা বাহাল থাকিব। আমি পুনৰবাৰ এইখিনি উল্লেখ কৰিছোঁ, 1 পৰা বিমানবন্দৰৰ পৰা চিটি বাছৰ চলাচল নিয়ন্ত্ৰণলৈ অনা হৈছে। DG ৰোড মানে জালুকবাৰী ৰটাৰীৰ পৰা মাছখোৱালৈকে সেয়া চিটি বাছ বন্ধ কৰা হৈছে। গতিকে কোন পথেৰে চিটি বাছসমূহ চলিব পাৰিব চাওক। MG ৰোড মাছখোৱাৰ পৰা ভৰলু ব্ৰিজলৈকে চলাচল কৰিব পাৰিব। ঠিক তেনেধৰণে কোন পথেৰে আমি কৈছোঁ চিটি বাছ চলাচল, একে দেৱ ৰোড ফটাশিল চাৰিআলিৰ পৰা গড়চুক চাৰিআলিলৈকে অহা যোৱা কৰিব পাৰিব চিটি বাছসমূহৰ বাবে পথ নিৰ্দেশনা আছে। একে আজাদ ৰোড অৰ্থাৎ লখৰাৰ পৰা আৰ্যনগৰ উৰণ সেতুলৈকে। আৰু যি আমি ৰোড শ্ব'ৰ কথা কৈছোঁ সেয়া চাইকেল ফেক্টৰীৰ পৰা হ'ব। তাৰ উপৰিও বাহন চলাচলৰ ক্ষেত্ৰত ক'ত বাধা আছে আমি সেয়াও আপোনালোকক সেইখিনি তথ্য সহকাৰে দেখুৱাই গৈছোঁ। এয়া ক'ত ক'ত হ'ব পাৰে, ক'ত ক'ত এই সময়ছোৱাত যাতায়াতৰ ক্ষেত্ৰত নিষেধাজ্ঞা জাৰি কৰা হৈছে। চলাচলত বাধা লাল গণেশ তিনিআলিলৈ, একে আজাদ ৰোডৰ পৰা লাল গণেশ তিনিআলিলৈ বাধা আছে। নিষেধাজ্ঞাৰ আওতাত কিন্তু জৰুৰীকালীন যান বাহনৰ চলাচলসমূহ নপৰে, সেইসমূহ অহা যোৱা কৰিব পাৰিব মহানগৰীত। এয়া হৈছে নতুন পথ নিৰ্দেশনা। আৰু এই পথ নিৰ্দেশনাৰ উপৰিও আমি কৈছোঁ আৰু খন্তেক সময় পিছতে যিহেতু উপস্থিত হোৱাৰ কথা কোৱা হৈছে, উপস্থিত হ'বহি আৰু তাৰপিছতে এক বিশাল ৰোড শ্ব'ত অংশগ্ৰহণ কৰিব। আমাৰ তৃতীয় পৰ্যায়ত যি আমাৰ নিৰ্বাচন অনুষ্ঠিত হ'ব তাতে আমাৰ গুৱাহাটী লোকসভা সমষ্টিৰ পৰিছে আৰু আমাৰ গৃহমন্ত্ৰী আমাৰ সকলোৰে শ্ৰদ্ধাৰ আমাৰ অমিত শ্বাহ ডাঙৰীয়া তেখেতে গুৱাহাটীত ৰোড শ্ব' কৰিব আমাৰ চাইকেল ফেক্টৰীৰ পৰা লাল গণেশলৈকে প্ৰায় 2 কিলোমিটাৰতকৈ অধিক। তো নিশ্চয়কৈ ইয়াতে আমাৰ সকলো ৰাইজে তেখেতক আদৰণি জনাইছে, আমিও গুৱাহাটীবাসী ৰাইজৰ হৈ আমি তেখেতক আদৰণি জনাইছোঁ। তো নিশ্চয়কৈ তেখেতে গৃহমন্ত্ৰী হিচাপে আহি বহুখিনি কাম আমাৰ কৰিছে অসমত আৰু আগন্তুক দিনতো তেখেতে এনেধৰণৰ কাম কৰিব বুলি মই আশা কৰিছোঁ আৰু আজিৰে তেওঁ অসমলৈ আহিব তেখেতক আমি আদৰণি জনাইছোঁ। আৰু এই মুহূৰ্তত সংযুক্ত হৈছে আমাৰ সাংবাদিক বলেন ভট্টাচাৰ্য আছে, তেওঁ আটাইখিনি সামৰি আমাক জনাব। বলেন, কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী আহি আছে, খন্তেক পিছতে উপস্থিত হ'ব, আমি সকলোখিনি আপডেট আপোনাৰ পৰা লাভ কৰিম। হয় ৰূপৰী, আৰু কেইটামান মুহূৰ্ত বাকী আৰু তাৰপিছতে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে ৰোড শ্ব' চলাব আৰু ৰোড শ্ব'ৰ কাৰণে দেখিবলৈ পোৱা গৈছে চাইকেল ফেক্টৰীৰ পৰা ইতিমধ্যে লাল গণেশলৈকে দেখিবলৈ পোৱা গৈছে সমগ্ৰ পথছোৱা ইতিমধ্যে আটক ধুনীয়াকৈ সজাই তোলা হৈছে। কাৰণ কেইটামান মুহূৰ্ত আৰু সেই মুহূৰ্তৰ পিছতে দেখিব পোৱা গৈছে যে মোৰ পিছপিনে থকা এয়া হৈছে বিৰুবাৰী তিনিআলি আৰু এই বিৰুবাৰী তিনিআলিৰে এই পথেৰে আচলতে প্ৰৱেশ কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। আৰু অমিত শ্বাহক আদৰিবলৈ এই মুহূৰ্তত যদি চোৱা হয় তেতিয়াহ'লে দেখিবলৈ পোৱা গৈছে মানুহৰ সমাগম এই পথেৰে আগবাঢ়িছে। কাৰণ এই ইতিমধ্যে যান বাহন আৰক্ষীৰ নীতি নিৰ্দেশ অনুসৰি এই পথছোৱা সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হৈছে। বিৰুৱাৰী তিনিআলিৰ পৰা আৰম্ভ কৰি লাল গণেশ তিনিআলিলৈকে সমগ্ৰ পথছোৱা বন্ধ কৰি থোৱা হৈছে। কাৰণ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আহিব আৰু অমিত শ্বাহৰ এই মূল পথছোৱাত যাতে সকলো ৰাইজে
সঁহাৰি প্ৰদান কৰিব পাৰে আৰু সেই ধৰণে আচলতে গোটেই অনুষ্ঠানটো যাতে সাফল্যমণ্ডিত হয় তাৰ ব্যৱস্থা গ্ৰহণ কৰাৰ কাৰণে দেখিব পোৱা গৈছে। এই মুহূৰ্তত বিৰুবাৰী তিনিআলিৰ পৰা এক দীঘলীয়া শাৰী দেখিবলৈ পোৱা গৈছে আৰু সেই ধৰণৰ অপেক্ষাৰত সেইসকল লোকে তেখেতসকলে ক্ৰমাৎ দেখিব পোৱা হ'ব যে যিমানে সময় বাগৰিব সিমানেই এই মূল পথত দেখিব পোৱা হ'ব সেইসকল লোকৰ উপস্থিতি আৰু তেখেতসকলে পথৰ দুই কাষে এইধৰণে আবদ্ধ হৈ থাকিব আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ যেতিয়াই ৰোড শ্ব' আৰম্ভ হ'ব কাৰণ এই স্থানৰ পৰা প্ৰায় এক কিলোমিটাৰ দূৰত্বত অৰ্থাৎ চাইকেল ফেক্টৰীৰ পৰা আৰম্ভ হ'ব মূল কাৰ্যসূচী আৰু তাৰ প্ৰাক মুহূৰ্তত এক কিলোমিটাৰ দূৰত্বত আমি এই পৰিৱেশ দেখুৱাইছোঁ কাৰণ এই মুহূৰ্তত সেই স্থানত সম্পূৰ্ণভাৱে পথ বন্ধ কৰি দিয়া হৈছে কাৰণ এই স্থানেৰেই কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ ৰোড শ্ব' আৰম্ভ হ'ব। ৰোড শ্ব'ৰ অংশ ল'বলৈ দেখিব পোৱা হ'ব ভাৰতীয় জনতা পাৰ্টী দাবী কৰিছে প্ৰায় 1,20,000 লোকৰ সমাগম হোৱাৰ কথা উল্লেখ কৰা হৈছে কাৰণ দুই পথৰ দুই কাষে এই মুহূৰ্তত আমি দেখুৱাবলৈ লৈছোঁ এখন বাহন সেই বাহনসমূহ প্ৰৱেশ কৰিছে এই ধৰণে যে ভাৰতীয় জনতা পাৰ্টী গেৰুৱা দলৰ যি আচলতে নেতা কৰ্মী কাৰ্যকৰ্তাসকল আছে সেই কাৰ্যকৰ্তাসকলৰ সমাগম বৃদ্ধি হৈছে বা সমাগম তেখেতসকলে সেই স্থানসমূহত আগবঢ়াইছে। গতিকে বিভিন্ন ধৰণৰ বাহন ইয়াত ব্যৱহাৰ কৰি তেখেতসকলে এই মুহূৰ্তত গোটেই পথছোৱাত যাতে লাখ লোকৰ সমাগম হয় আৰু সেই উদ্দেশ্যে দেখিবলৈ পোৱা গৈছে সেইসকল লোক এই মুহূৰ্তত আহিছে বিভিন্ন স্থানৰ পৰা আহিছে। গতিকে তেওঁলোকৰ পৰা আমিও কথা পাতিবলৈ চেষ্টা কৰিম, তেওঁলোকৰ পৰা আমি এই কাৰ্যসূচী সন্দৰ্ভতো জানিব চেষ্টা কৰিম কাৰণ বিভিন্ন প্ৰান্তৰ পৰা আহিছে কাৰণ বিজেপিৰ কাৰ্য কেইটামান মুহূৰ্তৰ পূৰ্বে পবিত্ৰ মাৰ্ঘেৰিটাই সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাই উল্লেখ কৰিছে যে হিলদোল ভাঙি মানুহৰ সমাগম ঘটিব, হিলদোল ভাঙি বিভিন্ন প্ৰান্তৰ পৰা ৰাইজ আহিব কাৰণ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ ৰোড শ্ব' এয়া প্ৰথমটো কাৰ্যসূচী আৰু প্ৰথমটো কাৰ্যসূচী যাতে সাফল্যমণ্ডিত হয় তাৰ কাৰণে তেখেতসকলে যিকোনো ব্যৱস্থা তেখেতসকলে গঢ়ি তুলিব আৰু সেই ধৰণে দেখিবলৈ পোৱা গৈছে ক্ৰমাৎ ভিৰ বাঢ়িছে। যদি চোৱা হয় চাৰ্কেল ফেক্টৰীৰ পৰা লালগণেশলৈকে এই তিনিআলিলৈকে সমগ্ৰ পথছোৱাত ক্ৰমাৎ ভিৰ বাঢ়িছে, পথৰ দুই কাষে যথেষ্ট সংখ্যক মানুহৰ সমাগম হ'ব আৰু এক বিশাল সমাগম লৈ এই মুহূৰ্তত সাজু হৈছে কাৰণ ইতিমধ্যে সময় প্ৰায় সমাগত কাৰণ আৰু কেইটামান মুহূৰ্ত সেই মুহূৰ্তৰ পিছতে আৰম্ভ হ'ব আৰু ঢাক ঢোলৰে মুখৰিত কৰিব কাৰণ দেখিব পোৱা গৈছে যি কেইবাখনো তাত অস্থায়ী মঞ্চ স্থাপন কৰা হৈছে, বিভিন্ন জাতি জনগোষ্ঠীৰ কলা সংস্কৃতিসমূহ তাত উদ্ভাসিত কৰাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু তাৰ কাৰণে দেখিবলৈ পোৱা গৈছে বিভিন্ন স্থানৰ পৰা লোকৰ সমাগম এই মুহূৰ্তলৈকে আগবাঢ়িছে। গতিকে আৰু কেইটামান মুহূৰ্ত অপেক্ষা কৰিব লাগিব আৰু তাৰ পিছতে আমি দেখিবলৈ পাম পথৰ দুই কাষে মানুহৰ ভিৰ সমান্তৰালভাৱে এই মুহূৰ্তত সজাই তোলাই হৈছে, তাত বিভিন্ন ধৰণৰ লাইট তাত সংযোগ কৰা হৈছে, সেইসমূহৰ নিশাৰ আন্ধাৰৰ লগে লগে অধিক জাক জমকতাময় পৰিৱেশৰ সূচনা হ'ব। নিশ্চয় বলেন, আপোনাক ধন্যবাদ জনাইছোঁ আৰু পৰৱৰ্তী সময়ত আমি আপোনাৰ সৈতে সংযুক্ত হ'ম আৰু কিছু সময় মাথোঁ। আপুনি আমাক পথ নিৰ্দেশনা সন্দৰ্ভত দেখুৱালে, জনালে তাত কেনেধৰণৰ ব্যৱস্থা বৰ্তমান গ্ৰহণ কৰা হৈছে আৰু ঢাক ঢোল তাত দেখিবলৈ পোৱা গৈছে, তেওঁলোকো আহিছে সাজু হৈছে আৰু খন্তেক মুহূৰ্তৰ পিছতে আহি উপস্থিত হ'বহি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। তাৰপিছতে তেওঁ বিশাল ৰোড শ্ব' আছে আমি কৈছোৱেই আৰু বিশাল ৰোড শ্ব' ইতিমধ্যে তৎপৰ হৈ পৰিছে মহানগৰ আৰক্ষী প্ৰশাসন, যান জঁটৰ সৃষ্টি নহওক, খুব সুন্দৰভাৱে কোন পথেৰে চিটি বাছসমূহ চলাচল কৰিব যাতে ৰাইজৰো অসুবিধা নহওক সেয়াও ইতিমধ্যে নিৰ্দেশনা দি দিয়া হৈছে। সেই নিৰ্দেশনা মতে বৰ্তমান সকলোখিনি চলি আছে আৰু বিজুলী কলিতা মেধিৰ হৈ অমিত শ্বাহে প্ৰচাৰ চলাব। চাইকেল ফেক্টৰীৰ পৰা লালগণেশলৈ এক ৰোড শ্ব' আছে, এক বিশাল ৰোড শ্ব' আছে। খবৰ অব্যাহত ৰাখিম সমবিৰতি। अपोजिशन की सारी पार्टीज, राहुल गांधी, कांग्रेस, सब ये कहते हैं कि मोदी जी ये जो है मैच फिक्सिंग कर रहे हैं इस चुनाव पर। उन्होंने कहा है कि ईडी, सीबीआई और ईवीएम के बिना आप चुनाव नहीं जीत सकते। क्या कहेंगे आप? भारत और गौरव गुटे विश्वते यार सम्मान स्ट्रांग माने माइथन আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি আমাৰ সৈতে সংযুক্ত হ'ব পাৰে, সংযুক্ত হৈ মন্তব্য কৰিব পাৰে। এতিয়ালৈ এৰিব লাগিব, কিন্তু এৰাৰ আগতে আৰু এটা কথা কৈ থওঁ এই সন্দৰ্ভত কিন্তু উচ্চতম ন্যায়ালয়ৰ 9-জনীয়া সাংবিধানিক বিচাৰপীঠে গোচৰ আৰম্ভ কৰিছে। সংবিধানৰ অনুচ্ছেদ 39B-ৰ ইণ্টাৰপ্ৰিটেশ্যন পুনৰ নতুনকৈ কৰাৰ মানসেৰে 9-জনীয়া সাংবিধানিক বিচাৰপীঠে শুনানি আৰম্ভ কৰিছে। 39B হৈছে DS ডাইৰেক্টিভ প্ৰিন্সিপ DPSP-ৰ এটা অংশ। 39B-ত ৱেলথ ৰিডিষ্ট্ৰিবিউচনৰ কথা কোৱা হৈছে, সম্পত্তি পুনৰ বিতৰণৰ কথা কোৱা হৈছে, সম্পত্তিৰ অৰ্থনৈতিক ক্ষমতাৰ কথা কোৱা হৈছে। গতিকে উচ্চতম ন্যায়ালয়তো শুনানি হৈ আছে, উচ্চতম ন্যায়ালয়ে সন্দৰ্ভত কি ৰায় দিয়ে সেয়াও লক্ষণীয় হ'ব। কিন্তু এই মুহূৰ্তত উচ্চতম ন্যায়ালয়ে
রায় প্রদান করবলে কিছু সময় লাগিব কারণ শুনানি আরম্ভ হয়েছে নজনীয়া সাংবিধানিক বিচারপীঠে শুনানি আরম্ভ করেছে 39B আকৌ ইন্টারপ্রিট করব বিচাৰিছে পুনৰ নতুনকৈ ইন্টারপ্রিট করে নতুনকৈ কি রায় দিয়ে সে লক্ষণীয় হব সমান্তরালকৈ ইনহেরিটেন্স ট্যাক্সৰ বিষয়টো আছে মন্তব্য কৰি থাকিব মন্তব্য করব আপনাদের কিভাবে ইনহেরিটেন্স ট্যাক্সৰ বিষয়ে বা উত্তরাধিকার সূত্রে পোৱা সম্পত্তির উপর কর নিরূপণের বিষয়ে কিভাবে মন্তব্য করে থাকিব চাই থাকিব নিউজ এইটিন অসম নর্থ ইস্ট কেবল এই বাতরিয়ে নয় দেশ বিশ্ব সকল দেশ বিশ্ব রাজ্যের সকল বা বাতরির কারণে চাই থাকিব নিউজ এইটিন অসম নর্থ ইস্ট ধন্যবাদ ট্রলর পৰা ট্রেন্ডিংলৈ এগৰাকী বিশেষ খেলুৱৈ নাম রিয়ান পাক ঘাত প্রতিঘাত কঠোর সমালোচনা তীক্ষ্ণ সমালোচনা পাঁচ বছরের কঠোর তপস্যা আর আকৌ চর্চা রিয়ান পাক উভতি আহিছো বিরতির পাছত প্রধানমন্ত্রী নরেন্দ্র মোদীর এক্সক্লুসিভ সাক্ষাৎকার নিউজ এইটিনের গ্রুপ এডিটর ইন চিফ রাহুল যোশীর সঙ্গে সাক্ষাৎকার প্রধানমন্ত্রীগুলির সাক্ষাৎকার প্রধানমন্ত্রী নরেন্দ্র মোদীয় প্রকাশ করে বহু গুরুত্বপূর্ণ তথ্য বিভিন্ন বিষয়ত মোদীয় মুক্তিক নিজের মত ব্যক্ত করে নাতি দীর্ঘ সাক্ষাৎকার কংগ্রেসের নির্বাচনী ইস্তাহারক কঠোর সমালোচনা করে প্রধানমন্ত্রীগুলি কংগ্রেসের নির্বাচনী ইস্তাহারত আছে মুসলিম লীগের সাপ সাক্ষাৎকার এই গুরুতর অভিযোগ প্রধানমন্ত্রী নরেন্দ্র মোদী আর সাক্ষাৎকার কংগ্রেসের নির্বাচনী ইস্তাহারক লয় কি কলে মোদিয়ে চাও আহক আপনি যে হ্যাঁ রাজস্থান মে এক র্যালি মে एक कांग्रेस पर कांग्रेस के मैनिफेस्टो पर एक डायरेक्ट अटैक किया आपने ये तक कहा कि इनका एक स्कीम है जिससे कि ये वेल्थ डिस्ट्रीब्यूट करना चाहते हैं ये पता लगाना चाहते हैं किसके पास कितनी जमा पूंजी है किसके पास कितना पैसा है किसके पास कितना सोना है सिल्वर है चांदी है और उसको वो मुसलमानों में और घुसपैठियों में बांट देना चाहते हैं क्या ये थ्रेट इतना रियल है क्या आपको ऐसा दिखता है कांग्रेस का जहां तक मैनिफेस्टो है कोई मुझे बताए क्या चुनाव के अंदर पॉलिटिकल पार्टियों के मैनिफेस्टो ये कोई शोपीस के लिए होते हैं क्या सचमुच में तो मीडिया का काम है कि हर एक पॉलिटिकल पार्टी के मैनिफेस्टो की बारीकी से जांच पड़ताल करे मैं इंतजार कर रहा था कि मीडिया करे पहले दिन मैंने एक कमेंट तो कर दिया था जी मैं कोई आज कर नहीं रहा जी कि भाई मुझे मैनिफेस्टो देख करके लगता है कि इस पर पूरी तरह मुस्लिम लीग की छाप है तो मुझे लगा कि मीडिया चौंक जाएगा जो एनालिसिस करने वाले चौंक जाएंगे लेकिन पता नहीं अब उनकी व्यस्तता कुछ और है मैनिफेस्टो में उनकी तरफ से जो परोसा गया उतने ही गुड़ी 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 उछालते रहे फिर मुझे लगता भी ये तो इकोसिस्टम का बड़ा मिलीभगत लगता है अब मुझे सच्चाई लेकर जाना पड़ेगा मैंने काफी 10 दिन इंतजार किया कि देश इस मैनिफेस्टो में जो बुराइयां हैं उसको कोई न कोई क्योंकि निष्पक्ष तरीके से आता है तो अच्छा है आखिरकार मुझे मजबूरन ये सच्चाइयां लेकर के आनी पड़ी आप देखिए साहब अब उनके एक महाशय ने अमेरिका में इंटरव्यू दे दिया जी इनहेरिटेंस टैक्स तो इनहेरिटेंस टैक्स की बात ले आए 55% टैक्स आपकी प्रॉपर्टी अब मैं विकास और विरासत की बात कर रहा हूं ये विरासत को लूटने की बात करते हैं तो मैं और वेल्थ रिडिस्ट्रीब्यूशन की बात करते हैं और उनके आज तक का इतिहास है वो करेंगे क्या तो फिर मेरी जिम्मेवारी इट्स अ मेरी रिस्पॉन्सिबिलिटी है कि मैं देशवासियों को बताऊं कि भाई ये इस दिशा में ले जा रहे हैं अब आप तय कीजिए जाना न जाना जनता जनार्दन का हक है लेकिन मेरा दायित्व बनता है कि तथ्य व आधार पर तर्क के आधार पर उनकी हकीकतों के आधार पर मुझे बताना चाहिए वो मैं बता रहा हूं 2006 का एक वीडियो जो वायरल हो रहा है जिसमें मनमोहन सिंह जी ने कहा है कि गरीब मुसलमानों का पहला अधिकार रिसोर्सेस पर है ये उन्होंने साफ कहा है आपने उसको मैनिफेस्टो में भी ये बात पॉइंट आउट की है कि ओबीसी का
ओबीसी रिजर्वेशन का जो है पार्ट लेकर वो मुसलमानों को दे देना चाहेंगे, और 2004 से 2014 के बीच में उन्होंने 4-5 बार ऐसा करने की कोशिश की भी है। अरे भाई, ये तो बड़ा इंटरेस्टिंग सवाल आपने पूछा है, जरा मेरा जवाब लंबा हो जाएगा लेकिन देश के लिए मुझे बताना पड़ेगा। बताइए, आप कांग्रेस का इतिहास देख लीजिए, 90 के दशक से ये मांग उठी है देश में। समाज का एक बहुत बड़ा तबका है जिसको लगता था कि हमारे लिए कुछ होना चाहिए, उसके लिए आंदोलन हुए हैं। 90 से पहले कांग्रेस ने पूरी तरह इस बात को खारिज कर दिया, उसका विरोध किया, उसको दबाने की कोशिश की है। यानी 90 के पहले का उनका दशक है। फिर उनको जितनी भी कमीशन बने, जितनी कमेटियां बनाई, उसके भी रिपोर्ट्स ओबीसी के विचार के पक्ष में आने लगे। अब उनके सिफारिशों को भी वो नकारते रहे, रिजेक्ट करते रहे, दबाते रहे। 90 के दशक में उनको लगा कि भी अब इसको जरा उनकी वोट बैंक की राजनीति के अनुसार उसको टन दिया जाए। उन्होंने पहला पाप किया 90 के दशक में, कर्नाटका में उन्होंने धर्म के आधार पर, आपको याद होगा, कर्नाटक में उन्होंने धर्म के आधार पर मुसलमानों को ओबीसी घोषित कर दिया। यानी देश के ओबीसी को नकारना, उस विचार को दबाना, उस विचार को रिजेक्ट करना, लेकिन राजनीति खातर मुसलमानों को ओबीसी घोषित कर देना। केंद्र से कांग्रेस गई, 2004 तक ये प्लान ठप रहा, उनका इरादा पक्का नहीं हुआ। 2004 में वो फिर आए तो आते ही आंध्र में मुस्लिम को ओबीसी कोटा ये देना तय कर लिया। मामला कोर्ट में जाके उलझ गया। अब ओबीसी के 27% जो आरक्षण मिला हुआ है भारत के संसद ने दिया है, संविधान के मूलभूत भावना के प्रकाश में दिया है, 27% शायद लगाने की उन्होंने तैयारी कर दी, डाका डालने की कोशिश की। 2006 में नेशनल डेवलपमेंट काउंसिल की मीटिंग हुई थी एनडीसी की, मनमोहन जी के बयान पर बहुत बड़ा हंगामा हो गया। 2 साल कांग्रेस पूरी चुप रही। 2009 के घोषणा पत्र में फिर से इसका जिक्र किया। 2011 में कैबिनेट नोट है इसका, 2011 के कैबिनेट नोट में ओबीसी के 27% हिस्सा डाका डाल करके उसमें से मुसलमानों को दे देना उन्होंने तय किया जी। 2012 यूपी चुनाव में भी उन्होंने इसकी एक असफल कोशिश की, फायदा नहीं हुआ। 2012 आंध्र हाईकोर्ट ने इसको रिजेक्ट कर दिया, रद्द कर दिया, कानूनी जजमेंट आ गया। एससी में गए, सुप्रीम कोर्ट में गए, वहां भी उनको कोई रिलीफ नहीं मिला। 2014 के घोषणा पत्र में भी धर्म के आधार पर आरक्षण की बात कही है, जबकि हिंदुस्तान का संविधान जब बना तब तो कोई आरएसएस वाले बीजेपी वाले संविधान सभा में नहीं थे, बाबा साहब आंबेडकर जैसे लोग बैठे थे, पंडित नेहरू जैसे बैठे थे, सरदार वल्लभ भाई बैठे थे, देश के कई महापुरुष बैठे थे। उन सब ने लंबे चिंतन के बाद तय किया था कि भारत जैसे देश में धर्म के आधार पर आरक्षण नहीं दिया जा सकता। 2024 के चुनाव में आप देख रहे हैं उनका मैनिफेस्टो, और मैंने कहा इस पर पूरी तरह मुस्लिम लीग की छाप है, यानी मुस्लिम लीग ही नीतियां उन्होंने अपना शुरू किया। अब ये जो उन्होंने स्थितियां बनाई है, मुझे बताइए कि देश के लोगों को ये जिस प्रकार से संविधान की धज्जियां उड़ा रहे हैं, जिस प्रकार से लोग बाबा साहब आंबेडकर को अपमानित करते हैं, एससी एसटी के आरक्षण पर भी खतरा तलवार लटका देते हैं, ओबीसी का तो जीना मुश्किल कर देंगे, क्या मुझे देश की जनता को प्रशिक्षित करना चाहिए कि नहीं करना चाहिए? मैं सभी जो भी विद्वान लोग हैं, जो कलम के धनी हैं, जो निष्पक्ष हैं, उनका ये दायित्व बनता है
कि ऐसे समय देश को वो एजुकेट करें, सही चीजें बताएं। आपने जो है राजस्थान में एक रैली में कांग्रेस के मैनिफेस्टो पर एक डायरेक्ट अटैक किया। आपने ये तक कहा कि इनका एक स्कीम है जिससे कि ये वेल्थ डिस्ट्रीब्यूट करना चाहते हैं, ये पता लगाना चाहते हैं किसके पास कितनी जमा पूंजी है, किसके पास कितना पैसा है, किसके पास कितना सोना है, सिल्वर है, चांदी है, और उसको वो मुसलमानों में और घुसपैठियों में बांट देना चाहते हैं। क्या ये थ्रेट इतना रियल है?